নমস্কাৰ আবেলিৰ বাতৰিলৈ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ত মই পাৰ্থ জ্যোতি বৰুৱা কথামতে কাম সাংসদ তপন কুমাৰ গগৈ উন্মোচন কৰিলে হেমকান্তৰ নামৰ ব্যক্তিগৰাকীৰ অবক্ষ মূৰ্তি প্ৰতিকূল বতৰকো নেওচি উন্মোচন কৰিলে নিজা খৰচত নিৰ্মিত অবক্ষ মূৰ্তি চৰাইদেউ মহকুমা গঠনত অগ্ৰণী ভূমিকা গ্ৰহণ কৰা প্ৰয়াত হেমকান্ত বসুমতাৰ অবক্ষ মূৰ্তি উন্মোচন কৰিলে সাংসদ তপন কুমাৰ গগৈ কোনো ধৰণৰ চৰকাৰী পুঁজি নহয় ব্যক্তিগত পুঁজিৰে নিৰ্মাণ কৰা অবক্ষ মূৰ্তিটো সোণাৰীৰ লাচিত উদ্যানত উন্মোচন কৰে সাংসদগৰাকীয়ে 2016 চনত বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পাছতেই চৰাইদেউ মহকুমা গঠনত অগ্ৰণী ভূমিকা গ্ৰহণ কৰা প্ৰয়াত হেমকান্ত বসুমতাৰ অবক্ষ মূৰ্তি নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি দিছিল বৰ্তমানৰ যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ সেই অনুসৰি নিজ খৰচত নিৰ্মিত প্ৰয়াত ব্যক্তিগৰাকীৰ এটা অবক্ষ মূৰ্তি উন্মোচন কৰাৰ লগতে এটা পথো নামাকৰণ কৰে সাংসদগৰাকীয়ে আৰু সেই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ ইয়াৰ পূৰ্বেও এই সন্দৰ্ভত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ এই বিশেষ ব্যক্তিগৰাকীয়ে যিহেতু উদ্যোগ গ্ৰহণ কৰিছিল চৰাইদেউ মহকুমা গঠনত তেখেতে অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিল বহু জিলালৈ সেই সময়ত তেওঁ খোজেৰে গৈছিল চাইকেল চলাই গৈছিল আৰু তাৰ পিছত চৰাইদেউ মহকুমা গঠনত বিশেষ ভূমিকা গ্ৰহণ কৰিছিল আৰু তেতিয়াই এই ব্যক্তিগৰাকীৰ নামেৰে এটা অবক্ষ মূৰ্তি নিৰ্মাণৰ কথা চৰ্চা চলিছিল সেই সময়ছোৱাত সোণাৰী সমষ্টিৰ বিধায়ক তপন কুমাৰ গগৈয়ে কথা দিছিল যে এটা অবক্ষ মূৰ্তি নিৰ্মাণ কৰা হ'ব ব্যক্তিগৰাকীৰ নামেৰে আৰু তাৰ পিছতে আজিৰ দিনটোত এনেধৰণে অবক্ষ মূৰ্তি হেমকান্ত বসুমতাৰ উন্মোচন কৰা হৈছে আমি পুনৰ জনাইছোঁ চৰাইদেউ মহকুমা গঠনত এইগৰাকী ব্যক্তি অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিল গুৱাহাটী পৰ্যন্ত তেওঁ গৈছিল চৰাইদেউ মহকুমা গঠন কৰিব লাগে আৰু সকলোকে সজাগ কৰাৰ আহ্বান জনাইছিল চাইকেল লৈ লৈ ঘূৰি ফুৰিছিল তেওঁ আৰু সেই মানুহজনক আমি একদম সৰুৰ পৰা জানো সৰুৰ পৰা আমি তেওঁ দেখিছোঁ কিমান কষ্ট কৰিছিল আৰু যেতিয়া 83 চনত চৰাইদেউ মহকুমা গঠন হ'ল আৰু মহকুমা গঠন হওঁতে তেওঁৰ এটা সপোন বাস্তৱ হ'ল সেই মানুহজনে যে আমাৰ মাজত নাই কিন্তু তেওঁৰ যিখিনি কৰ্মৰাজি সেইখিনিক আমি জীয়াই ৰাখিব লাগিব নতুন প্ৰজন্মৰ মাজত চিনাকি কৰি দিব লাগিব আৰু সেইকাৰণে তেওঁলোকৰ গাঁৱৰ তেওঁলোকৰ পৰিয়ালৰ সকলোৱে মোক আহ্বান জনাইছিল মই বিধায়কৰ প্ৰতি তেওঁৰ এটা আৱক্ষ মূৰ্তি নিৰ্মাণ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিলোঁ সম্পূৰ্ণ মোৰ ব্যক্তিগত প্ৰচেষ্টাত তেওঁ আৱক্ষ মূৰ্তিটো আমি নিৰ্মাণ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিলোঁ আৰু সেই আশাখিনিও আজি পূৰণ হ'ল আমি তেওঁৰ আৱক্ষ মূৰ্তি এটা আজি সোণাৰী বাইহাটা ডক্টৰ হেমন্ত বিশ্ব শৰ্মাৰ সুস্বাস্থ্য কামনা কৰি বন্তি প্ৰজ্বলন বাইহাটা চাৰিআলিৰ সমীপৰ শৰাইঘাট গাঁৱৰ কদমতলী সত্ৰত জ্বলিল 101 বন্তি শৰাইঘাট গাঁৱৰ সমাজকৰ্মী নয়ন নাথ নামৰ এগৰাকী যুৱকে ডক্টৰ হেমন্ত বিশ্ব শৰ্মাই যি কোভিড-19 এই মহামাৰীৰ সময়ছোৱাত নিৰন্তৰভাৱে যুদ্ধ অব্যাহত ৰাখিছে সেই হেতুকে মন্ত্ৰীগৰাকীৰ সুস্বাস্থ্য কামনা কৰি এনেধৰণে প্ৰাৰ্থনা কৰা দেখিবলৈ পোৱা গ'ল আৰু 101 চাকি জ্বলাই মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলে ৰাইজে এগৰাকী নিবনুৱা তেওঁৰ ঘৰৰ অৱস্থাও খুব ভাল নহয় কিন্তু নয়নমণি নাথ এজন সামাজিক ল'ৰা যিকোনো কথাতে তেওঁ আগবাঢ়ি থাকে আমি ভাবোঁ অদূৰ ভৱিষ্যতে তেওঁৰো সকলো দিশত ভাল হ'ব তেওঁৰ নিশ্চয় জীৱনৰ জীৱিকা সম্পৰ্কতো আনহাতে মাজুলীত কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচী ঠিকাদাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হয় ইয়াৰ উপৰি চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হয় মাজুলী সমষ্টিত এই প্ৰতিবাদী কাৰ্যসূচী হৈছে যুৱ কংগ্ৰেছৰ মাজুলীৰ ভকত চাপৰিৰ 16 গাঁৱলৈ যোৱা একমাত্ৰ সংযোগী কাঠৰ দলংখনৰ এটা অংশ এতিয়া খহি যোৱাক লৈ ঠিকাদাৰ সঞ্জয় শৰ্মা নামৰ এগৰাকী ব্যক্তিৰ বিৰুদ্ধে এনেধৰণে মাজুলীৰ ব্লক কংগ্ৰেছে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰায় 1 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই কাঠৰ দলংখনত নিম্নমানৰ কাঠ ব্যৱহাৰ কৰাৰ অভিযোগ তুলিছে এই যুৱ কংগ্ৰেছীসকলে এক কোটি টকীয়া দলংখন আপোনাৰ এবছৰো সম্পূৰ্ণ হোৱা নাই কিন্তু তাৰ মাজভাগতে মানুহে ৰাইজ যাতে গম নাপায় তাৰ কাৰণে ইয়াত কিমান টকাৰ এলট এই এলটমেণ্টৰ যিখন ফলকখনে নাই ফলকখন কোনে ইয়াৰ পৰা আঁতৰালে সেইটো এটা তদন্ত হ'ব লাগে আচলতে তেওঁলোকে এনেকুৱাকৈ কৰিছে যে ৰাইজে গম নাপাওক ইয়াত কিমান টকা এলট হৈ আছে
আর দ্বিতীয় কথা হল মাজুলীত যান কাম আছে প্রতি কামর কমিশন রাজ বন্ধ হব লাগে। যদি বন্ধ নয় প্রতি কামর কারণে আমি এনেদরে উলাই আহিম, অতি তীব্র আন্দোলন গড়ি তুলিম। আজি এই দলংখনের নামত যে কমিশন রাজ হয়েছে, এই কমিশন রাজের বিরুদ্ধে তদন্ত কিয় আজি তারিখলেকে হওয়া নাই, এয়া মাজুলীবাসী রাইজর কাম। আনহাতে 31 আগস্টের বিধানসভার অধিবেশন, বিধানসভার অধিবেশন আরম্ভ হওয়ার দিনাই প্রতিবাদমুখর হব পারে দিসপুর লাস্ট গেট। এই ঘোষণা করেছে কোচ রাজবংশী ছাত্র সন্থার গকুল বর্মন গোটে। 31 আগস্টের 72 ঘন্টে আক্রাসুর প্রতিবাদী কার্যসূচী দিসপুর লাস্ট গেটত ঘোষণা করেছে। পৃথক কমতাপুর দাবি আর কোচ রাজবংশী সকলক জনজাতিকরণের দাবিত এই প্রতিবাদী কার্যসূচী রূপায়ণের কথা ঘোষণা করেছে। আলোচনা আর প্রতিবাদ সমান্তরালক চলি থাকিব বলেও ঘোষণা করেছে আক্রাসুর। কেন্দ্র সরকার রাজ্য সরকারে কোচাংশী সকলের জনজাতিকরণ করার ক্ষেত্র চরমভাবে প্রতারণা প্রবঞ্চনার আশ্রয় লৈছে, আর যার পরিণতিত আজি আমি সদৌ কোচাংশী ছাত্র সন্থার মুখ্য কার্যালয়ত আমি কোচাংশী বিভিন্ন জাতীয় দল সংগঠন ঐক্যবদ্ধ হয়ে আমি সিদ্ধান্ত গ্রহণ করেছো কোচাংশী সকলক করা প্রতারণা প্রবঞ্চনার প্রতিবাদত অহা 31 আগস্ট তারিখেরপরা বিধানসভার অধিবেশন অনুষ্ঠিত হব। আর এই বিধানসভার অধিবেশনের দিনাখনেরপরাই আমি 72 ঘণ্টা আমি উমৈহতীয়াভাবে আন্দোলন প্রসঙ্গ চিরসেউজ লাম্পির এটা খবর, আর লাম্পির খবর এইটো খবরে চর্চা লাভ করেছিল যেহেতু লাম্পি দখল করেছিল মেঘালয় আর মেঘালয়ের এক চক্রান্ত। লাম্পিত উপস্থিত গোর্খা ছাত্র সন্থা, সন্মিলিত বীর লাচিত থানা আর রাভা ছাত্র সন্থা আর বকুত সংবাদমেল সম্বোধন করে চিরসেউজ লাম্পি দখলের চক্রান্তরে লাম্পি অশান্ত করে তুলিছে এতিয়া মেঘালয় প্রশাসনে। 13 আগস্ট ভূমিতে পথ নির্মাণত নিয়োজিত 5 জন গয়াক নির্মমভাবে প্রহার করেছিল মেঘালয় আরক্ষী। পশ্চিম খাসি পাহাড়ের জেলার মাউহিন রোটর DSP ইলামালাদ নামর ব্যক্তিগার নেতৃত্বত আরক্ষীর দলটোয়ে গয়াক নির্যাতন চলাই চরম ভাবুকি প্রদান করেছিল। তার পিছরপরে এটা উত্তেজনা অব্যাহত আছে লাম্পিত। শনিবারে লাম্পিত উপস্থিত হয় গোর্খা ছাত্র সন্থার কেন্দ্রীয় সমিতি, সন্মিলিত বীর লাচিত সেনার লগতে রাভা ছাত্র সন্থার নেতৃত্ব। লাম্পিরপরা উভতি বকুত এক সংবাদমেল সম্বোধন করে আর সংবাদমেলত গোর্খা ছাত্র সন্থার ভারপ্রাপ্ত সভাপতি অর্জুন ছেত্রীয়ে মেঘালয় সীমা সমস্যা শীঘ্রে সমাধান করবলে সরকারক দাবি জানাইছে। ইফালে মেঘালয়ক অর্থনৈতিক অবরোধ করারও হুঙ্কার দিছে ছাত্র নেতাগী। ডাইরেক্ট কথাটা হয়ে গেল, রজা ঘরক একটা কথা কব বিচার, যদি সঠাকে সদিচ্ছা আছে লাম্পির সীমা যুক্ত আমার সমস্যা পার্মানেন্ট সলিউশন আনক, নহলে ভবিষ্যতে গোর্খা জনগোষ্ঠী তার দুই যিখিনি মানুষ আছে, রাভা জনগোষ্ঠী যিখিনি মানুষ আছে, বড়ো আর মিচিং জনগোষ্ঠী যিখিনি মানুষ তাত বসবাস করে আছে, আন্দোলন করব বা সাফার হব সেইটো পিছর কথা। কিন্তু কথাটা হয়ে গেল, নিজের নিজের আই মাতৃর কারণে নিজের থাকিবলে আজি নিজের দেশত নিজের ভূমিত থাকিবলে আজি আমার প্রশাসনের লগত আমি রিকুয়েস্ট করবলগা হয়েছে, মানে আমি অনুরোধ করবলগা হয়েছে প্রশাসনক, আজি আমি সরকারক অনুরোধ করবলগা হয়েছে আমাক জীবন আর নিরাপত্তা সুরক্ষা দিয়ক। সবতকে ডাঙর লাজর কথা সেইটো হয়েছে রজা ঘরক প্রথমে গরিহণা দিছো গোর্খা ছাত্র সন্থার মজিয়া। কামরূপ জেলার পলাকবাড়ী সমষ্টির বিধায়ক প্রণব কলিতায় আজি আমতলা জিয়াকুর গাঁও পঞ্চায়েতের কেবাটাও গুরুত্বপূর্ণ আসনির আধারশিলা স্থাপন করে। রামপুর উন্নয়ন খণ্ডর কার্যালয়ের জড়িয়ে অহা চতুর্থ বিত্তীয় আয়োগের দ্বিতীয় কিস্তির ধনেরে আজি জিয়াকুর রাজহুয়া সভাঘর আর পঞ্চায়েত কার্যালয় প্রসাবগার আর শৌচাগারের আধারশিলা স্থাপন করার পিছতে বিধায়ক প্রণব কলিতায় কমারপাড়াত এটি গুরুত্বপূর্ণ পথর আধারশিলা স্থাপন করে। আসলে আজি আমি প্রকৃতার্থ তিনটা আসনি উদ্বোধন করল, এটা প্রায় 9 লাখ টাকার অনুমোদিত রাস্তা আর দুটা শৌচালয়। ইতিমধ্যে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় স্বচ্ছতার সপন দেখি চারিওফালে যে শৌচালয় নির্মাণ করার পদ্ধতি অবলম্বন করেছে তার পরিপ্রেক্ষিত আর সেই দিকর প্রতি লক্ষ্য রাখি আমিও আজি পঞ্চায়েত অফিসত আর একটা মন্দির প্রাঙ্গণত দুটাকৈ শৌচালয় নির্মাণ করার কারণে ইতিমধ্যে আমি আধারশিলা স্থাপন করলো। আর এই রাস্তাটোর বহুদিনে অভাব মানুষের পূরণ করব গই। আনহাতে গোলাঘাটের শহীদ কুশল কোঁৱৰ অসামরিক চিকিৎসালয়ত এগারী নার্সর অবহেলার অভিযোগ উত্থাপিত হয়েছে, আর নার্সর অবহেলাত
এজন যুবকৰ প্ৰাণ চোৱাৰ অভিযোগ উত্থাপিত কৰিছে যুৱকজনৰ পৰিয়ালে। মৃত যুৱকজন হ'ল কোলাঘাটৰ তপন নগৰৰ ৰাজ মজুমদাৰ। অতিপাত পেটৰ বিষত আক্ৰান্ত হৈ যুৱকজনক শনিবাৰে পৰিয়ালৰ লোকে চিকিৎসাৰ বাবে আনিছিল চিকিৎসালয়খনলৈ আৰু গেছত আক্ৰান্ত হৈ শৌচ প্ৰস্ৰাৱ বন্ধ হৈছিল যুৱকজনৰ। চিকিৎসকে চোৱা চিতা কৰি নাৰ্ছক যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ আনকি নিৰ্দেশো দিছিল, কিন্তু কোভিড টেষ্ট নকৰাৰ বাবে যুৱকজনৰ চিকিৎসা প্ৰদান নকৰিলে নাৰ্ছে। উপায়ুক্তৰ হৈ যুৱকজনক ঘৰলৈ লৈ যোৱা হয় আৰু অৱশেষত নিজৰ বাসগৃহতে মৃত্যু সাৱটি ল'বলগীয়া হয় এগৰাকী যুৱকে। এই অভিযোগ তুলিছে মৃত যুৱকজনৰ পৰিয়ালৰ লোকসকলে। আনহাতে যুৱকজনৰ মৃত্যুৰ বাবে দায়ী কৰিছে চিকিৎসালয়খনৰ নাৰ্ছক। চোৱাৰ পিছৰ পৰা কালি হস্পিটেললৈ গৈছিলে, লৈ যোৱাৰ পিছত আপোনাৰ তাত ডক্টৰে দূৰৰ পৰাই চালে, মানে দূৰৰ পৰা চালে কি সুধিলে কি হ'ল কি কথা সুধিলে, ক'লে আৰু মানে গেছ হৈছে বুলি, বমি কৰিছে চাৰি পাঁচবাৰ। তাৰপিছত তেখেতে ডক্টৰে প্ৰেছক্ৰাইব কিছুমান লিখি দিলে, প্ৰেছক্ৰাইব কৰিলে, প্ৰেছক্ৰাইব কৰিছে নাৰ্ছৰ ওচৰত লৈ গৈছিলে, নাৰ্ছক পাইপ দিছিলে গেছ চেছ ওলাবলৈ, ওলাই দিয়াৰ পিছত নাৰ্ছে বোলে ভূতেই পঠালে, মানে কৰোনা টেষ্ট কৰিলেহে কৰিম। উন্নয়নৰ মুখ নেদেখা এখন বিশেষ গাঁও, এই গাঁওখন হৈছে হাইলাকান্দি জিলাৰ কাঠালিচেৰা সমষ্টিৰ ধামচেৰা গাঁও। স্বাধীনতাৰ 74 বছৰ পাছতো আজিলৈকে এই গাঁওখনত প্ৰধানমন্ত্ৰী গ্ৰামীণ চড়ক যোজনাৰ এটা পথৰো সুবিধা লাভ নকৰিলে, ফলত এনেধৰণে বোকাময় পৰিৱেশৰ সৃষ্টি হৈছে। যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে স্থানীয় লোকসকলে। কিন্তু আমরা এখানে রাস্তাঘাট নাই, কোনো কিছু নাই। আমরা যে একজন যদি হসপিটাল যাইতে হয় রাস্তা মরি যায়, কতজন মানুষ এরকম বহুত সমস্যা আছে, বাচ্চারা স্কুল যাইতে পারে না ওইরকম। আনহাতে যোরহাটত রক্তদান শিবিরৰ আয়োজন করা হয়, 74 গৰাকী ব্যক্তিয়ে রক্তদান করে। যোরহাট চিকিৎসা মহাবিদ্যালয়ৰ সহযোগত যোরহাট প্রেস ক্লাবত আয়োজন করা হয় এই রক্তদান শিবিরৰ। শিবিরত উপস্থিত থাকে বিশিষ্ট সাহিত্যিক তথা সমাজসেবক হেমচন্দ্র শইকীয়া, যোরহাটৰ অতিরিক্ত উপায়ুক্ত শুভম গোৱালা আৰু যোরহাট চিকিৎসা মহাবিদ্যালয়ৰ ব্লাড বেংকৰ মুৰব্বী ডাক্তৰ সেমিম রহমান। বর্তমান করোনা ভাইরাস কোভিড 19-এ সমগ্র বিশ্বতে যে আতঙ্ক সৃষ্টি করেছে, আমি ডক্টর বিশ্বাসের সহায় দেখা পাইছি। ভারতবর্ষের বিভিন্ন সরকারি হসপিটালসমূহত ডক্টর অভাব হওয়ার বাবে বিপদের সম্মুখীন হবলগীয়া হয়েছে। সেই উদ্দেশ্যে আমি আগর রাখি ডক্টর বিশ্বাসের সংস্থার তরফের যোরহাট চিকিৎসা মহাবিদ্যালয়ের আমি সহযোগত আমি রক্তদান শিবির আজি আয়োজন করেছি। আমি কলিয়াবৰৰ বৰালি গাঁও পথাৰত অঘটন, ঘাঁহ কাটিবলৈ গৈ চুৰিৰ পানীত পৰি মৃত্যু হৈছে এগৰাকী ব্যক্তিৰ জীৱন। ইয়াৰ উপৰি নিখোজ দলগাঁৱৰ জীৱন হতনাবী নামৰ এগৰাকী যুৱক। যুৱকজনক বিচাৰি স্থানলৈকে অভিযান চলাই প্ৰায় দুঘণ্টাৰ মূৰত পানীৰ পৰা উদ্ধাৰ কৰে যুৱকজনক। ঘটনাস্থলীত মিছা আৰক্ষীৰ চকীৰ আৰক্ষী উপস্থিত হৈ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। আমি পুনৰ জনাইছোঁ কলিয়াবৰৰ পৰা এই খবৰ আহিছে, এগৰাকী ব্যক্তিয়ে ঘাঁহ কাটিবলৈ গৈছিল আৰু তেতিয়াৰ পৰা নিখোজ হৈ আছিল আৰু সেই ব্যক্তিগৰাকী হৈছে হতনামী। আৰু এই ব্যক্তিগৰাকী যেতিয়া বিচাৰি যোৱা হৈছিল তেতিয়াই এনেধৰণে মৃতপ্ৰায় অৱস্থাত উদ্ধাৰ কৰা হৈছিল। পৰৱৰ্তী সময়ত আৰক্ষী উপস্থিত হয় আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। হাতুৰি থাকোঁতে ময়ো গ'লোঁ তাক, মোক কৈছে বচালোঁ। বচাবলৈ যাওঁতে ময়ো ঢুকি নাপালোঁ, মই ডুবি গ'লোঁ। ডুবি যাওঁতে বেহেৰালত তাত ধৰিলোঁ, ডাঙাত উঠি আহোঁতে চাওঁতে সি ডুবি নাই, কিয়া হ'ল। আপোনাক কি কৰিব আহিছে? মই ঘাঁহ কাটিবলোঁ। তাৰ নামটো তাৰপাছত তাৰ লগৰীয়া ৰিংকু আছে, ৰিংকুক মাতিলোঁ, আহিলে সি চালোঁ বিচাৰি না। আনহাতে মৰিগাঁও আৰক্ষীয়ে অব্যাহত ৰাখিছে নিচাজাতীয় সামগ্ৰীৰ বিৰুদ্ধে অভিযান। বৃহৎ পৰিমাণৰ নিচাযুক্ত দ্ৰব্য উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মৰিগাঁও আৰক্ষী। ইয়াৰ উপৰি মৰিগাঁও নগৰৰ সমীপৰ দলপাৰীত শ্বহীদুল্লাহ খান নামৰ এগৰাকী ব্যক্তিৰ বাসগৃহতো বৃহৎ পৰিমাণৰ নিচাযুক্ত দ্ৰব্য উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। মাটিত পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰিছে আৰক্ষীয়ে। ইয়াৰ উপৰি শ্বহীদুল্লাহ খান নামৰ এগৰাকী ব্যক্তিক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে। আনহাতে বাক্সা জিলাৰ অন্তৰ্গত জাদাহ প্ৰেছ
প্রেছ গিল্ডৰ আজি বিভিন্ন কাৰ্যসূচীৰে 22 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন কৰে। অসম সাহিত্যবাৰ জিলা আঞ্চলিক কাৰ্যালয় চৌহদত সামাজিক দূৰত্ব বৰ্তাই ৰাখি এনেধৰণে এই অনুষ্ঠান আয়োজন কৰা হয়। জিলা প্ৰেছ গিল্ডে 22 বছৰত অতিক্ৰম কৰিলে আৰু 22 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ আজি শুভ মুহূৰ্তত সকলোকে মই শুভেচ্ছা জনাইছোঁ, অভিনন্দন জনাইছোঁ। আৰু এই জিলা প্ৰেছ গিল্ডে আমাৰ এই জিলা অঞ্চলত বিশেষকৈ যিবিলাক অসুবিধা আছে, যিবিলাক আৰু ইয়াৰ লগে লগে বাতৰিৰ মাজৰ পৰা মই পাৰ্থ বিদায় লৈছোঁ। ধন্যবাদ।